আজি আপোনালোকৰ লগত কুৰ্মা কেনেকৈ সোনকালে উইদাউট মেৰিনেশ্যনত কেনেকৈ পটককৈ বনাই পেলাব পাৰি তাকে শ্বেয়াৰ কৰিম বুলি আপোনালোকক লগত ভাবিছোঁ। আৰু মোৰ আলহী আহিছে, গতিকে বাইদেউ আহিছিল একচুৱেলি, সিহঁতে বাইদেউ ছোৱালীজনী মানে কুৰ্মা খাম বুলি ক'লে, কিন্তু কুৰ্মাটো মেৰিনেট কৰি ৰাখিব লাগে বহুত আগৰ পৰাই, কমচে কম 3 ঘণ্টামান মেৰিনেট কৰি ৰাখিলে ভাল হয়। গতিকে মই আজি ভাবিলে এক্সপেৰিমেণ্ট কৰিম বুলি ভাবিলোঁ যে নাই, মেৰিনেট নকৰাকৈও কেনেকৈ কুৰ্মা বনাব পাৰি। সেইকাৰণে মই ঝটমট কেৰাহীটো বহাই দি এফালে পিঁয়াজ ধুমাধুম কাটিব লৈছোঁ, মাংস কাটি বাছি লৈছোঁ, আৰু মিক্সিত মই জালুক আদা নহৰু পিঁয়াজ তাৰপিছত হেৰি লং এইবিলাক যি গৰম মছলা আছে আৰু কিবা এটা দুটা মছলা দি দি পেলাই মিক্সিত মাৰি লৈছোঁ। আগতে ইমান সোনকালে সিহঁতক ভোকো লাগিছে, কি কৰোঁ উপায় নাই, মাংস টুকুৰাকেইটাও মানে সৰু কৰা নাই, ডাঙৰ ডাঙৰকৈ দি দিছোঁ। আৰু সিহঁতে ডাঙৰ পিচ খাই ভাল পায় কুৰ্মা, আৰু অলপ স্লাইচ কৰিও দিলোঁ, মানে কাট লগাই দিলোঁ চিকেনৰ লেগ পিচকেইটাত। পেলাই ভাবিলোঁ আজি আৰু যিমান সোনকালে পাৰোঁ কুৰ্মা বনাম উইদাউট মেৰিনেশ্যনত, ভাবিলোঁ এনেকৈও চাগে ভাল লাগিব নেকি, ট্ৰাই কৰি চাওঁ। তাৰপিছত দৈও আনি থৈছোঁ, গতিকে ভাবিলোঁ পিঁয়াজখিনি ৰঙা কৰি আৰু পিঁয়াজত মাংসখিনি অলপ ভাজি লওঁ, ভাজি অলপ ভাজিলে ভাজি লৈ তাৰপিছত অকণমান হেৰি দি দিলোঁ, এই পেষ্ট কৰিলোঁ গৰম মছলাখিনি অকণমান দি ভাজি থাকিলোঁ। সেইটো ভাবিলোঁ, পিছত ভাবিলোঁ নাই গোটেইখিনি দি দিওঁ, গৰম মছলা দি ভাজোঁ যিহেতু মেৰিনেট কৰা নাই, গতিকে ইয়াতে দি দিওঁ গৰম মছলাখিনি। এনেকৈ ভাজি ভাজি বহুত সময় ভজাৰ পিছত এইখিনি গৰম মছলা যি ভাজি হেৰি কৰিছিলোঁ, এইটো পিঁয়াজো দিছোঁ ইয়াতে, আৰু আগতে ৰঙা এতিয়া ৰঙা পিঁয়াজখিনি ৰঙাকৈ ভাজিও লৈছোঁ। এতিয়া এইখিনিত ভাজি ভাজি অলপ সময় ভাজি লৈছোঁ আৰু তাৰপিছত দৈখিনি দিম। সিহঁতৰ ভোক লাগিছে, আগতে মাছ ভাজি থৈছোঁ, দালি বনাই থৈছোঁ, ভাতো হৈ গ'ল, সিহঁতে পোলাও নাখায়, ভাতেৰে কুৰ্মাৰে খাওঁ বুলি ভাগিনজনী কৈ আছে। গতিকে যিমান সোনকালে পাৰোঁ, বিয়া হোৱা ছোৱালী তাই কুৰ্মা খাব খুজিছে, মই আৰু উপায় নাই, যেনে তেনে হ'লেও বনাব লাগিব। আৰু মোৰ মানে এক্সপেৰিমেণ্টটো হৈ গ'ল যে এনেকৈও কুৰ্মা টেষ্টি হয়নে নহয় ডাউট আছে। তাৰপিছত মই গৰম মছলা দি দিলোঁ, এয়া সোনকালে হৈ আছে, মই এইফালে ছাইড বাই ছাইড ইটো সিটো কামো কৰি ৰেডি কৰি আছোঁ। এনেকৈ ভাজি ভাজি আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাব, মোৰ মতে এনেকৈও টেষ্টি হ'ব। কুৰ্মাটো মানে বনোৱাৰ আগতে ভাবিব লাগে, মেৰিনেট কৰিব লাগিব, চব যোগাৰ কৰিব লাগে। আজি মই সেইবিলাক নকৰাকেই কুৰ্মাটো বনাবলৈ গৈ আছোঁ, আৰু মই লাষ্টত মই টিপছটো দিম কুৰ্মাটো কেনেকৈ টেষ্টি হ'ব, এইটোৰ এটা তৰিকা আছে মই বুলি ভাবিছোঁ। দৈখিনি দি দিলোঁ, দৈটো অলপ বেছিকৈ দিলোঁ, ডাঙৰ চামুচ 3 চামুচমান দি দিলোঁ, মাংসও আছে প্ৰায় 1.5 কেজিমান মাংস আছে দি ভাগিনজনীয়ে কৈ আছে, আণ্টি এতিয়ালৈকেতো সেইটো চেণ্ট ওলোৱা নাই আপোনাৰ হাতৰ কুৰ্মাৰ। পিছত দৈ দিয়াৰ পিছত কৈছে, অঁ আণ্টি আণ্টি এতিয়া চেণ্টটো ওলাইছে আপোনাৰ হাতৰ কুৰ্মাৰ। তাই কিয়বা বেলেগৰ হাততকৈ মোৰ হাতৰ কুৰ্মাটো বিৰাট ভাল পায় খায়, আৰু তাই ইমান দিন মূৰত আহিছে, মাকক একচুৱেলি ডক্টৰ দেখাবলৈ আহিছে, তাইৰ ইমান খাব মন গৈছে, খাই ভাল পায় তাই। মই ভাবিলোঁ যেনে তেনে হ'লেও তাইক কুৰ্মাটো খুৱাব লাগিব উইদাউট মেৰিনেশ্যনত হ'লেও। এয়া চাওক, এতিয়া মানে তাই কৈ আছে যে আণ্টি চেণ্ট ওলাইছে, মই সুধি আছিলোঁ তাইক চেণ্ট ওলাইছেনে কুৰ্মাৰ আছিল চেণ্টটো ওলাইছে নাই, এতিয়া তাই কৈ দৈ দিয়াৰ পিছত তাই কৈ আছে না চেণ্ট ওলাইছে। এয়া চাওক, মই আৰু শ্বৰ্টকাট কিবা তৰিকা লগাম, কুৰ্মাটো একচুৱেলি খুব ধিমি জুইত মানে বনাব লাগে, মই বহুত মানে ফাষ্ট বনাই আছোঁ জুইটো বঢ়াই দি, তাৰপিছত মই লাষ্টত কিবা এটা বুদ্ধি কৰিম। মই এতিয়া অলপ বাটাৰো দি দিম, বাটাৰো দিম, ঘিউ অকণমান দিছিলোঁ আগতে, বাটাৰো দিম মানে কুৰ্মাৰ মানে টেষ্টটো আহিবলৈ। আৰু মই ইয়াতে কাজু পেষ্টটো দিব লাগিছিল, কিন্তু ঘৰত যিহেতু কাজু নাই, গতিকে উইদাউট কাজুতে মই বনাই আছোঁ, মোৰ মানে নিজৰ ক্ৰেডিটত মানে বনাই আছোঁ যে যেনে তেনে হ'লে মই কুৰ্মাৰ টেষ্টটো আনিম। এতিয়া কুৰ্মা হৈ গ'ল, এতিয়া মই বাটিত বাঢ়ি ল'লোঁ,
বাঢ়ি মই সেই আচল টিপছটো আৰু যিটো সোনকালে বনালোঁ ইমান ফটাফট মাংসৰ টুকুৰাকেইটা বহুত ডাঙৰ ডাঙৰ আছিল গতিকে ভিতৰত টেষ্ট নালাগিবও পাৰে সেইকাৰণে মই বাটিত কোৰ্মাখিনি বেছিখিনি বাঢ়ি ল'লোঁ যিখিনি এসপ্তাহ দিন খাবলৈ কিন্তু বাঢ়ি লৈ মই 10 মিনিটৰ কাৰণে অ'ভেনত মানে কুকাৰ অ'ভেনত 10 মিনিটৰ কাৰণে উপয়োগ কৰিবলৈ মানে সিজিবলৈ দি দিলোঁ আৰু এইফালে মই ধুমাধুম ভাতকেইটা বাঢ়ি আছোঁ টেবুলত এয়া চাক 10 মিনিটত মই মোৰ কোৰ্মাখিনি আৰু মানে ধুনীয়াকৈ সিজা হ'ল যিটো শ্ল'লি কৰিব লাগিছিলে সেইটোৰ কাম অ'ভেনে কৰি দিছে এয়া চাক মাছো ভাজি থৈছিলোঁ আগতে ভোক লাগিছে ধুমাধুম ভাতকেইটা দি দিলোঁ বাইদেউ সিহঁতৰ মানে ভোকত আছে